তোমাৰ হাঁহিয়ে মুগ্ধ কৰে পৃথিৱীৰ জীৱকুলক। তোমাৰ পৰশত সাৰ পাই উঠে নিদ্ৰিত জগত। প্ৰাত্যহিক আগমনত ৰঙীন সমাহাৰ। আহ্লাদিত সমাজ। পৃথিৱীয়ে দলিচা পাৰি তোমাক আদৰণি জনায়। তোমাৰ চকুৰ চিকমিকনিয়ে জিলিকাই তোলে বহু হেঁপাহৰ নিহাৰিকা প্ৰহৰ। পাহাৰ ভৈয়াম তোমাৰ ৰূপ লাৱণ্যত আপোন পাহৰা। গছ বন লতাই ঠন ধৰি উঠে। চৰাই চিৰিকটিয়ে নাচি বাগি আনন্দতে তুমি অহাৰ বাতৰি বিলায়। ভৰ যৌৱনা তোমাৰ দেহা। চালে চকু চাট মাৰি ধৰে। মোহিনী ৰঞ্জনীৰ লগা ৰূপহী। তোমাৰ ৰূপত বলিয়া সাৰা দুনিয়া। কেতিয়াবা তোমাৰ ৰুদ্ৰমূৰ্তি দেখি শান্তটো হৈ অমায়িক হৈ পৰোঁ। তোমাৰ হেঙুলীয়া নগৰীত আমাৰ স্থান তিলমাত্ৰ। তথাপিও তোমাক সাঁচি ৰাখোঁ হৃদয়ৰ একোণত। যৌৱনৰ বিয়লি বেলাত তুমি কেতিয়াবা ভাগৰি পৰা। আকৌ উভতি অহাৰ প্ৰতিশ্ৰুতিৰে আঁতৰি যোৱা আন্ধাৰ ছটিয়াই। নিতে ন ৰঙত চোৱাৰ অপেক্ষাত এতিয়া সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড।